Hello friends, আপোনালোকে মোৰ ভিলেজ মেন বয়েজ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰক যাতে মোৰ নতুন ভিডিঅ'সমূহ আপোনালোকে নটিফিকেশ্যন জৰিয়তে লাভ কৰিব পাৰে। তেনে বলক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। Hello friends, মই ঋতুৰাজে আজি আপোনালোকে লৈ আহিছোঁ পেটছ মিনছ পলিটেকনিক এডমিশ্যন টেষ্ট 2003 চনৰ ছায়েন্সৰ পেপাৰ। চ' ভিডিঅ'টো মষ্ট ইম্পৰ্টেণ্ট হয়। আপোনালোকে যিসকলে চাকৰি APDS বা আছাম পুলিচত দিয়ে তেওঁলোকৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ ইয়াৰ মাজত আছে। ভিডিঅ'টো মই ষ্টাৰ্ট কৰিছোঁ। ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফ্ল'য়িং ইজ নট এ ভেক্টৰ কোৱান্টিটি। তলত দিয়াবোৰৰ ভিতৰত কোনটো ভেক্টৰ ৰাশি নহয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, দ্ৰুতি, স্পীড। নেক্সট প্ৰশ্ন লৈছোঁ, ফৰ এ বয় waiting 40 kg to climb up 10 meters height, the amount of work to be done is 40 kg ওজনৰ ল'ৰা এজনে 10 মিটাৰ উচ্চতালৈ উঠিবৰ কাৰণে কৰা কাৰ্যৰ পৰিমাণ হ'ব অপশ্যন বি 392.0 জুল। ঠিক আছে, অপশ্যন বিটো ৰাইট এনচাৰ। নেক্সট প্ৰশ্ন লৈছোঁ, the two equal forces of magnitude P are acting on a body at an angle of 120 degree. The resolution force will be দুটা একে মানৰ বল পি এ পৰস্পৰ 120 ডিগ্ৰী কোণত ক্ৰিয়া কৰি ইয়াৰ লব্ধ বলৰ মান হ'ব অপশ্যন বিটো শুদ্ধ, পি। ঠিক আছে, নেক্সট প্ৰশ্ন লৈছোঁ, ইফ দ্য ৱেইট অফ a body equator is W1 and that the pull of is W2, then next stateখন লৈছোঁ, এটা বস্তুৰ ওজন বিষুৱ অঞ্চলত W1 আৰু মেৰু অঞ্চলত W2 হ'লে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন 4 নম্বৰ প্ৰশ্ন অপশ্যন চিটো শুদ্ধ উত্তৰ হ'ব C1 less than W2। ঠিক আছে, অপশ্যন চি ৰাইট এনচাৰ। নেক্সট প্ৰশ্ন, the volume of sphere is diameter d is d ব্যাসৰ গোলকাকাৰ আয়তন হ'ব অপশ্যন ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি 4/3 RD কিউব। ঠিক আছে, অপশ্যন বিটো ৰাইট এনচাৰ। নেক্সট প্ৰশ্ন, the acceleration due to gravity on moon is 1/6 that on earth. If a man can jump to m on earth, what distance can he jump on moon? চন্দ্ৰৰ মাইথাকেখন পৃথিৱীৰ মাইথাকেখনৰ ছভাগৰ এভাগ। এজন মানুহে যদি পৃথিৱীত 2 মিটাৰ জাপ মাৰিব পাৰে তেনেহ'লে চন্দ্ৰত তেওঁ কিমান উচ্চতালৈ জাপ মাৰিব পাৰিব? 6 নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি 12 মিটাৰ 12 মিটাৰ, অপশ্যন ডি ৰাইট এনচাৰ। নেক্সট প্ৰশ্ন লৈ লৈছোঁ, 1 কিলোৱাট আৱাৰ ইজ ইকুৱেল টু 1 কিলোৱাট ঘণ্টাৰ মান হ'ব 7 নম্বৰ প্ৰশ্ন ইয়াৰ শুদ্ধ হ'ব অপশ্যন চি 3.6 ইনটু 10⁶ জুল। ঠিক আছে, অপশ্যন চিটো শুদ্ধ উত্তৰ। নেক্সট প্ৰশ্ন, ইফ দ্য স্পীড অফ এ কাৰ ইজ ডাবল ইটছ কাইনেটিক এনাৰ্জি বিকমছ। গাড়ী এখনৰ গতিবেগ দুগুণ কৰিলে ইয়াৰ গতিশক্তি হ'ব 7 নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ অপশ্যন বি হ'ব 4 টাইমছ। ঠিক আছে, 4 গুণ বৃদ্ধি পাব, অপশ্যন বিটো শুদ্ধ। নেক্সট প্ৰশ্ন লৈছোঁ, ইফ দ্য ৱেইট অফ a substance of mass 1 kilogram is 1 Newton at a certain place, then the acceleration due to gravity at that location is। যদি কোনো এখন ঠাইত 1 কিলোগ্ৰাম ভৰৰ এটা বস্তুৰ ওজন 1 নিউটন হয় তেনেহ'লে সেইখন ঠাইৰ মাধ্যাকৰ্ষণীয় ত্বৰণ হ'ব, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি হ'ব 1 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ, অপশ্যন ডিটো শুদ্ধ, এইটো শুদ্ধ ডিটো। ঠিক আছে, নেক্সট প্ৰশ্ন, এ বডি ডিউ ডাজ 12 জুলছ অফ ৱৰ্ক ইজ 5 ছেকেণ্ডছ, হোৱাট ইজ ইটছ পাৱাৰ। এটা বস্তুৱে 5 ছেকেণ্ডত 20 জুল কাৰ্য কৰিব পাৰি, ইয়াৰ ক্ষমতা কিমান হ'ব, পাৱাৰটো কিমান হ'ব? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব, অলপ জুম কৰি লৈছোঁ, চ' 10 নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ 4 ৱাট। ঠিক আছে, অপশ্যন এ শুদ্ধ 4 ৱাট, অপশ্যন এ, চৰি।
So next question লৈছো a body moving with a acceleration 4 meters by second square attains a velocity of 16 meters per second in 3 seconds. The initial velocity of the body was 4 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ ত্বৰণেৰে গতি কৰি থকা বস্তু এটা বেগ 3 ছেকেণ্ডৰ পাছত হৈ গৈ 16 মিটাৰ পাৰ ছেকেণ্ড বস্তুটোৰ আদি বেগ কিমান হ'ব ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ 4 মিটাৰ পাৰ ছেকেণ্ড ঠিক আছে অপশ্যন এটো শুদ্ধ হ'ব এনেকুৱা প্ৰশ্ন আহে আৰু মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন বুলি ক'ব পাৰি ঠিক আছে নেক্সট প্ৰশ্ন এই ভেলোচিটি অফ ৱেভ of frequency 100 Hz is 330 meter per second. Its wavelength is 100 Hz কম্পনাঙ্ক তৰংগ এটাৰ যদি বেগ 330 মিটাৰ পাৰ ছেকেণ্ড হয় তেন্তেহ'লে ইয়াৰ তৰংগ দৈৰ্ঘ্য হ'ব 12 নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি 3.3 মিটাৰ ঠিক আছে অপশ্যন চি টো শুদ্ধ হ'ব ঠিক আছে আমি নেক্সট লওঁ Next question also the distance of Proxima Centauri from Earth is so most important APDCL বা অন্যান্য এনেকুৱা কুৱেশ্যন এনেকুৱা প্ৰশ্ন আহিব পাৰে so ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ 412 লাইট ইয়াৰ 4.2 আলোক বৰ্ষ অপশ্যন এ টো শুদ্ধ নেক্সট প্ৰশ্ন লৈছো মিৰেণ্ডা ইজ এ স্যাটেলাইট অফ মিৰেণ্ডা উপগ্ৰহটো কাৰ বুলি সোধা আছে এটো শনিৰ উপগ্ৰহ অপশ্যন চি শুদ্ধ Next question is the vibration having frequencies higher than 20,000 Hz are called 20 Hz কো বেছি কম্পনাঙ্ক থকা তৰংগৰ নাম এটা ইম্পৰ্টেন্ট কোৱেশ্যন বুলি ক'ব পাৰি very important question 15 নম্বৰ প্ৰশ্ন শুদ্ধ হ'ব অপশ্যন বি আল্ট্ৰাসাউণ্ড অতি শব্দ yes option b to right answer next question লৈছো the SI unit of electronic field is next step to লৈছো Zoom going on. Sorry, hold on over. Yes, that's great. SI পদ্ধতিত বিদ্যুৎ ক্ষেত্ৰৰ প্ৰাবল্যৰ মান 16 নম্বৰ প্ৰশ্নৰ শুদ্ধ হ'ব অপশ্যন বি নিউটন পাৰ কুলম yes option b to right answer next প্ৰশ্ন if v1 and v2 be a potential of 2 points A and B, then the current will flow from A to B. আৰু দুটা বিদ্যুৎ বিন্দু A আৰু B বিভৱ যথাক্ৰমে V1 আৰু V2 হলে A ৰ পৰা B ৰ ফালে বিদ্যুৎ প্ৰবাহ হ'ব যেতিয়া ইয়াৰ শুদ্ধ উত্তৰ হ'ব 17 নম্বৰ অপশ্যন A V1 greater than V2 ঠিক আছে অপশ্যন A টো Next question is when two electronic bulbs are connected in series compared to each bulb, the combination will emit দুটা bulb শ্ৰেণীবদ্ধভাৱে লগাই জ্বলালে বাল্ব দুটা এনেয়ে জ্বলোৱাৰ তুলনাত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 18 নম্বৰ অপশ্যন চি less light পোহৰটো কমকৈ দিব অপশ্যন চি টো শুদ্ধ নেক্সট প্ৰশ্ন লৈ লৈছো an electronic bulb of 60 watt is lighted for 4 hours every day. The electronic energy consumed in a month of 30 days in the unit of kilowatt per hour is 60 watt বাল্ব এটা যদি প্ৰতিদিনে 4 ঘণ্টাকৈ জ্বলালে মাহিলি 30 দিনত কিলোৱাট ঘণ্টা এককত বিদ্যুৎ খৰচৰ পৰিমাণ হ'ব 19 নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি 7.2 অপশ্যন ডি টো শুদ্ধ হ'ব Next question লৈছো an objective is placed between two plane mirrors mutually perpendicular to each other the number of images from is পৰস্পৰ লম্বভাৱে থকা দুখন সমতল দাপোনৰ মাজত এটা বস্তু ৰখা হৈছে দাপোন দুখনৰ সৃষ্টি হোৱা প্ৰতিবিম্বৰ সংখ্যা 20 নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি বহুতো হ'ব many means অপশ্যন ডি ৰাইট আনসাৰ হ'ব Next প্ৰশ্ন লৈ লৈছো the refractive index of water relative is to air is 1.33
and that of glass relative to air is 1.5. The reactive index of water relative is to glass is বায়ু সাপেক্ষে পানীৰ প্ৰতিহৰণাংক 1.33 আৰু কাঁচৰ 1.5 হ'লে কাঁচ সাপেক্ষে পানীৰ প্ৰতিহৰণাংক হ'ব 21 নম্বৰ প্ৰশ্নৰ যদি শুদ্ধ উত্তৰ চোৱা অপশ্যন এ টো শুদ্ধ হ'ব 0.887 ঠিক আছে এইটো শুদ্ধ নেক্সট প্ৰশ্ন myopia is a defect of vision which is overcome using is myopia দৃষ্টি কোষ আঁতৰাবলৈ ব্যৱহাৰ হোৱা লেন্সখন হ'ল এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন ক'ব বুলি ক'ব পাৰি ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি কনকেভ লেন্স অৱতল লেন্স ঠিক আছে অপশ্যন বি টো শুদ্ধ নেক্সট প্ৰশ্ন the refractive index of glass is 1.5 and the velocity of light in air is 3 into 10 to the power 8 meter per second. The light velocity is glass is কাঁচৰ প্ৰতিহৰণাংক 1.5 আৰু বায়ুৰ পোহৰৰ বেগ 3 into 10 to the power 8 meter per second হ'লে কাঁচত পোহৰৰ বেগ হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি 2.10 into 10 to the power meter per second option B to শুদ্ধ next প্রশ্ন লৈছো if the image of an on object is erect and of reduced size from any position of the mirror then it is a দাপোনৰ যিকোনো অৱস্থানত যদি প্ৰতিবিম্ব থিয় আৰু আকাৰত সৰু হয় তেনেহলে দাপোনখন হ'ব এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন বুলি ক'ব পাৰি 24 নম্বৰ প্ৰশ্নটো ইয়াৰ শুদ্ধ উত্তৰ হ'ব কনভেক্স মিৰৰ মানে উত্তল দাপোন চি টো শুদ্ধ নেক্সট কুৱেশ্যন লৈ লৈছো the two lenses of power plus 4D and minus 2D are put together the focal length of the combined lens is plus 4D আৰু minus 2D ক্ষমতাযুক্ত দুখন লেন্স লগ লগালে যুটীয়া লেন্সৰ ফোকাস দূৰত্ব হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 25 নম্বৰ কুৱেশ্যন আছিল এটো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি প্লাছ 50 সেন্টিমিটাৰ ঠিক আছে সিএম অপশ্যন ডি টো শুদ্ধ অপশ্যন ডি টো শুদ্ধ নেক্সট প্ৰশ্ন লৈ লৈছো the increasing order of reactivity of a flowing elements are তলত দিয়া মৌলবোৰৰ সক্ৰিয়তাৰ বৰ্ধিত ক্ৰম অনুযায়ী 26 নম্বৰ প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ CU less than Zn less than Mg less than Na এইটো অপশ্যন এ টো শুদ্ধ নেক্সট প্ৰশ্ন the automatic number and mass number of a deuterium reactivity respectively are tritium or পাৰমাণবিক সংখ্যা আৰু ভৰ সংখ্যা হ'ব 27 নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন সি ঠিক আছে 3 into 1 অপশ্যন সি টো শুদ্ধ নেক্সট প্ৰশ্ন লৈছো which of the following compound is polymerized to obtain mutual number natural number তলত দিয়া কোনটো যৌগৰ বহু যুগীকৰণৰ ফলত প্ৰাকৃতিক ৰবৰ গঠন হয় এটা মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন বুলি ক'ব পাৰি ৰাইট আনসাৰ হ'ব অপশ্যন ডি আইসোপ্ৰিন ঠিক আছে ডি টো শুদ্ধ নেক্সট কোৱেশ্যনটো লৈ লৈছো the molecule formed by sharing of 3 pairs of electrons is তিনিযোৰ ইলেক্ট্ৰন সমভাগী হৈ গঠিত হোৱা অনুটো হৈছে 29 নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব ডি N2 নাইট্ৰজেন ঠিক আছে N2 এটো শুদ্ধ ডি টো নেক্সট প্ৰশ্ন a metal that does not react with water to produce hydrogen gas is পানীৰ লগত বিক্ৰিয়া কৰি হাইড্ৰোজেন গেছ প্ৰস্তুত কৰিব নোৱাৰা ধাতুটো হৈছে 30 নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন সি CU ঠিক আছে অপশ্যন সি টো শুদ্ধ নেক্সট প্ৰশ্ন লৈছো a constituent present is sufficient amount in natural gas is প্ৰাকৃতিক গেছত থকা প্ৰচুৰ পৰিমাণে থকা উপাদানটো হৈছে এটো এটা ইম্পৰ্টেন্ট কোৱেশ্যন হ'ব পাৰে কোৱেশ্যন সি
ইয়াৰ ৰাইট আনচাৰ হ'ব CH4 অপশ্যন চি টো শুদ্ধ নেক্সট কুৱেশ্যনটো লৈ লৈছোঁ দ্য নাম্বাৰ অফ কাৰ্বন এটমছ ইন 3 গ্ৰাম কাৰ্বন ইজ 3 গ্ৰাম কাৰ্বনত থকা মুঠ কাৰ্বন পৰমাণুৰ সংখ্যা হৈছে 32 নম্বৰ প্ৰশ্ন অপশ্যন শুদ্ধ উত্তৰ হ'ব অপশ্যন বি 1/4 into 6.02 into 10⁻23 অপশ্যন বি টো শুদ্ধ 32 নম্বৰ প্ৰশ্ন চ' ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ৰিয়েলি 50 মাৰ্কৰ প্ৰশ্ন আছিলে মই এতিয়া 32টা প্ৰশ্নৰ ভিডিঅ' বনাইছোঁ বাকীকেইটা প্ৰশ্ন মই নেক্সট পাৰ্টত দি দিম ইয়াৰ চ' ভিডিঅ'টো কেনেকুৱা পালে জনাব লাইক শ্বেয়াৰ কৰিব যিসকল বন্ধুৱে নতুনকৈ চেনেলটো চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব চ' থেংক ইউ থেংকছ ফৰ ৱাচিং